দেওবাৰে তেজপুৰত মুখ্যমন্ত্ৰী সেলফি পৰ্ব চৰকাৰী কামত যোৱা মুখ্যমন্ত্ৰীক সভাৰ অন্তত দেখা গল সেলফি উঠাত কিহৰ কিহৰিৰ পৰা বৃদ্ধজনলৈকে সকলোৱে মুখ্যমন্ত্ৰীক এবাৰ সুই চাব বিচাৰিলে কিহৰিৰ মাজত কুমাই সেলফি লোৱাত ব্যস্ত হৈছে মামা ঠিক সেইদৰে আন একাংশ যুৱতী মহিলায়ো মামাৰ সৈতে একপি সেলফি উঠাত ব্যস্ত হোৱা পৰিলক্ষিত হয় এগৰাকী বৃদ্ধাই পুৱা ছয় বজাৰ পৰা বহি থাকিল মুখ্যমন্ত্ৰীক এবাৰ চাবলৈ মামাৰ এই জনপ্ৰিয়তাৰ কদৰ সঁচাকৈ অসমৰ ৰাজনৈতিক পথাৰখনত ব্যতিক্ৰম আনহাতে হেমাংগ বৰা নামৰ তেজপুৰ মহাবিদ্যালয়ৰ এজন ছাত্ৰই নিশাটোৰ ভিতৰতে অংকন কৰি মুখ্যমন্ত্ৰীক উপহাৰ দিয়ে এখন ডিজিটেল আৰ্হিৰ চিত্ৰ মামা এখন ফটো লম